ৰাতিপুৱাৰ ভাগত এজাক বৰষুণ আহিছিল আৰু বৰষুণৰ ফলতে দুশ দিশে এক প্ৰকাৰ কৃত্ৰিম বানপানী হৈছে গুৱাহাটী মহানগৰীৰ বিভিন্ন স্থানৰ পৰা আমাৰ সতীৰ্থ বিভিন্ন স্থানৰ দৃশ্য দেখুৱাইছে আৰু মই এই মুহূৰ্তত উপস্থিত আছোঁ মহানগৰীৰ মাজেৰে যোৱা সাতাইছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত আৰু এয়া হৈছে সাতাইছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত বৰাগাঁৱৰ দৃশ্য এখন বাহন দেখুৱাইছোঁ সতীৰ্থৰ প্ৰথমতে এই দৃশ্য চাই আপোনালোকে অনুমান কৰিব পাৰিছে যে ইয়াতে কৃত্ৰিম বানপানীৰ এক প্ৰকাৰ বহুখিনিয়ে বৃদ্ধি পাইছে বাহনখন ৰৈ যাব লগা পৰিস্থিতিৰ সন্মুখীন হৈছে হয়তো তেখেতে বাহনখন ঠেলি নিব লাগিব এই মুহূৰ্তৰ দৃশ্য দেখুৱাইছোঁ যে বাহনখন বিকল হৈ যোৱা পৰিলক্ষ প্ৰকৃত হৈছে সতীৰ্থৰ দৃশ্য দেখুৱাইছে এয়া হৈছে সাতাইছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দৃশ্য আৰু এই যিটো চাহ বৈয়ে আছে এই চাহ বৈয়েটোৰে সমীপতে আছে এপ'ল' এক্সেল কেয়াৰ হস্পিটেল আৰু এইফালে আছে বৰাগাঁৱৰ মূল চক আৰু এইখিনিতে উল্লেখ কৰিব পাৰি যে এই স্থানৰ সমীপতে এগৰাকী ভি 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 আই পিৰ সমান্তৰালভাৱে ভি ভি আই পি লোক থাকে সেইগৰাকী হৈছে অসম ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা ডাঙৰীয়াৰ বাসগৃহ ইয়াৰ পৰা মাত্ৰ এশ মিটাৰ আঁতৰত আৰু এই যি দৃশ্যসমূহ চাই এই মুহূৰ্তত এখন বাহন দেখুৱাব চাৰিচুকীয়া এছ পি চি অ' বাহন আহি আছে আৰু বাহনখনৰ বনেড পৰ্যন্ত পানী হোৱা পৰিলক্ষিত হৈছে যাৰ ফলত এই ৰাজপথ চোৱাৰে এতিয়া আহ যাহ কৰাতে লোকে দুৰ্বল ভুগিব লগা হৈছে আৰু ইয়াৰে যিসকল স্থানীয় লোক আছে তেখেতসকলে যথেষ্ট কষ্টৰ সন্মুখীন হোৱা পৰিলক্ষিত হৈছে আৰু সতীৰ্থৰে দৃশ্য দেখুৱাইছে প্ৰথমতে যিখন ৱেগনাৰ বাহন আহি আছে আৰু ৱেগনাৰ বাহনখনৰ দৃশ্য চায়ে অনুমান কৰিব পাৰিব যে কোনো কাৰণতে এই পথছোৱ এতিয়া সুচল হৈ নাই আৰু প্ৰত্যেকবাৰে যেতিয়া বানপানী হয় বা বৰষুণ আহে বৰষুণ অহাৰ লগে লগে এই স্থানত কৃত্ৰিম বানপানী হোৱা পৰিলক্ষিত হৈছিলে ইয়াৰে যি স্থানীয় লোক আছে তেখেতৰ কিছু মন্তব্য ল'বলৈ চেষ্টা কৰিম আৰু বাহনখনো অতীতৰ দেখুৱাই যাব যে এখন বাহন পাৰ হৈ গৈছে কিন্তু কি ধৰণে পানীৰ এক প্ৰকাৰ সোধ বৃদ্ধি হৈছে কেনেধৰণৰ অসুবিধাৰ সন্মুখীন হৈছে আপোনালোকে যিহেতু স্থানীয় বাসিন্দা কেনেকুৱা ধৰণৰ মানে আৰু ৰেগুলাৰ হৈছে বস্তুটো যিমান মানে বৰষুণ এদিন মানে অলপ মুখলধাৰ বুলি কথা নাই মানে এজাক কিনকিনে বৰষুণ আহিলেও মানে এনেকুৱা অৱস্থা এটা পৰিৱেশৰ সৃষ্টি হয় যিহৰ কাৰণে মানে আমি ঘৰৰ পৰা ওলাবলৈ মেডিকেল ইমাৰ্জেঞ্চি কিবা থাকিলেও তাৰমানে কোনো পদ্ধতিয়ে যাব নোৱাৰোঁ না এখন গাড়ী মাতিলে আহে নে এম্বুলেঞ্চ মাতিলে আহে নে উবেৰ মাতিলে আহে মানে নিজৰ গাড়ীটো ওলাব নোৱাৰোৱেই মানে একো মাতিলেও নাহে মানে বহুত বহুত মানে বহুত ডাঙৰ প্ৰব্লেম ফচি আছোঁ তাৰমানে এতিয়া কিবা এটা সুবিধা এটা কৰি দিলে ভাল হয় সেইখিনি আচলতে ভৱেশ কলিতা একদম ওচৰতে ওচৰতে থাকে আমাৰ এই মুহূৰ্তৰ অতিথ দৃশ্য দেখুৱাবলৈ অনুৰোধ কৰিছোঁ যিখন ট্ৰাক আহিছে এই ট্ৰাকখনৰ পৰা চক চকাৰ ওপৰলৈকে পানী গৈছে এই দৃশ্য চাই অনুধাপন কৰিব পাৰিছে যে কেনেধৰণৰ এটা পৰিস্থিতি এই মুহূৰ্তত বিৰাজমান হৈছে আৰু এয়া হৈছে মহানগৰীৰ সাতাইছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দৃশ্য কিছু জুম কৰি দেখুৱাবলৈ অনুৰোধ কৰিছোঁ অতীৰ্থ দৃশ্য দেখুৱাব যে যিসমূহ বাহন আহি আছে বাহনসমূহ অহা সময়ত বহু বাহন বিকল হোৱা পৰিলক্ষিত হৈছিলে এক প্ৰকাৰ বহুখিনি তেখেতসকলে পানী ফালি আহিব লগা হৈছে যি দৃশ্য চাই অনুমান কৰিব পাৰিছে আৰু এয়া হৈছে মহানগৰীৰ মাজেৰে যোৱা সাতাইছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দৃশ্য যদি ট্ৰেক কথা উল্লেখ কৰোঁ তেতিয়াহ'লে উল্লেখ কৰিব লাগিব এয়া জালুকবাৰীৰ পৰা খানাপাৰা অভিমুখী পথছোৱাৰ দৃশ্য আৰু সমীপতে আছে এপ'ল' এক্সেল কেয়াৰ হস্পিটেল যাৰ ফলত এই পথছোৱাৰ ওচৰত কেইবাখনো দোকান আছে আৰু এই মোৰ এখন এম্বুলেঞ্চ আহিছে এপ'ল' এক্সেল কেয়াৰ হস্পিটেললৈকে যাব কিছু সময় পূৰ্বে যি ইয়াৰে স্থানীয় লোক আছিলে তেখেতসকলে মন্তব্য দিছিলে উল্লেখ কৰিছিলে যে এম্বুলেঞ্চ আহিবলৈকে টান পায় কাৰণ এনেধৰণৰ এটা পৰিৱেশ হ'লে এম্বুলেঞ্চ কেনেদৰে আহিব বা জৰুৰীকালীন বাহন তেখেতসকলেও যথেষ্ট কষ্ট কৰি পাৰ হৈ যাব লগা হৈছে আৰু ভিতৰত হয়তো সম্ভৱতঃ ৰোগী আছে আৰু এখন ট্ৰাক আহিছে অতীৰ্থই দেখুৱাইছে আৰু ইয়াৰে সমীপৰ যিসমূহ দোকান পোহাৰ আছে সকলো দোকান পোহাৰ পৰাই বিগত ছমাহ ধৰি বন্ধ হৈ পৰিছে কাৰণ ইয়াতে বানপানী হ'লে এইসমূহ বন্ধ হৈ যায় কোনো ধৰণৰ গ্ৰাহক আহিব নোৱাৰে যাৰ ফলত অসুবিধাৰ হোৱা পৰিলক্ষিত হৈছে আৰু এয়া আমি পোনপটীয়াকৈ দেখুৱালোঁ মহানগৰীৰ সাতাইছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দৃশ্য বৰাগাঁৱৰ দৃশ্য বিশেষকৈ ৰাতিপুৱাৰ পৰা সতীৰ্থসকলে মহানগৰীৰ বিভিন্ন স্থানৰ দৃশ্য দেখুৱাইছে প্ৰতিটো প্ৰান্ততে কিন্তু এনেধৰণৰ বানপানী হোৱা পৰিলক্ষিত হৈছিলে কিছুদিন পূৰ্বে লালগণেশৰ পৰা যিটো নেপালী মন্দিৰ সংযোগী পথছোৱা আছে তাত প্ৰতিবাদো হোৱা পৰিলক্ষিত হৈছিলে যে যি গুৱাহাটী উন্নয়ন দপ্তৰৰ মন্ত্ৰী আছে অশোক সিঙাল হাই হাই ধনী দিছিলে মুখ্যমন্ত্ৰীয়ে কোনো ধৰণৰ নিয়ন্ত্ৰণ কৰিব পৰা নাই বুলি তেখেতসকলে কথা উল্লেখ কৰিছিলে আৰু অতি শীঘ্ৰে যিহেতু এই ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে এইসমূহ কাম কাজ চাই সকলোৱে এই কাম কাজসমূহ সুচাৰুৰূপে সোনকালে কৰি ৰাইজক পৰিত্ৰাণ দিবৰ বাবে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ